সৰিয়হ ফুল ফুলাৰ বতৰ। সৰিয়হ ফুল ফুলাৰ বতৰ। তাতেই এখন আকাশ পোহৰৰ। ধোঁৱা আৰু কুঁৱলী এই শীতৰ ঋতুত প্ৰতিবাৰেই ভাবোঁ পাহাৰৰ অকোৱা পকোৱা পথেৰে ঘূৰি ফুৰা এটি ছাঁ মোৰ চিনাকি আছিল। আজিও আমাৰ শোৱা কোঠাটো সৰিয়হ ফুলৰ গোন্ধেৰে উপচি পৰিছে। মৌ-মাখিবোৰে খিৰিকীৰে জুমি জুমি চাইছে। এনেবোৰ দৃশ্যই মোক লৈ যায় শীতৰ চহৰবোৰলৈ। ধোঁৱাই থকা চাহৰ পিয়লা হাতত লৈ আমি যে বৰফাবৃত পাহাৰবোৰৰ কথাই পাতিছিলোঁ। এনে দিনবোৰতে সৰিয়হ ফুলৰ দৰে হাঁহিবোৰ ফুলি আছিল। আমাৰ মধুচন্দ্ৰিকাৰ ক্ষণ গণি গণি আকাশ সন্ধিয়াতে শুই পৰিছিল আৰু আমি আছিলোঁ তৃতীয় এজনৰ বাবে ৰৈ। সৰিয়হ ফুল ফুলাৰ বতৰ। মোৰ ঘৰৰ মুধচলৈ হেমন্তই সিঁচি থৈ যোৱা এন্ধাৰ। থন থনকৈ কিবা এটা ভঙাৰ শব্দ। টাইলছৰ মজিয়া মোৰ হাঁহিৰ টুকুৰা টুকুৰ। সৰিয়হ ফুল ফুলাৰ বতৰ। যেন হালধীয়া তৰাৰ এটি সমদল। তাতেই লুকাই থাকে এখন আকাশ বিষাদৰ।